এই মুহূর্তত সকলো ছাত্ৰ-ছাত্ৰীৰ বাবে আহিছে গুৰুত্বপূৰ্ণ খবৰ। এইবাৰ লাভ কৰিব 30,000 টকাৰ স্কলাৰশ্বিপ। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ এই বৃহৎ ঘোষণা। উচ্চতৰ মাধ্যমিক আৰু UG এডমিশ্যন সম্পৰ্কত আহিছে গুৰুত্বপূৰ্ণ খবৰ। শিক্ষা বিভাগৰ নতুন জাননী। সবিশেষ এই ভিডিঅটোৰ মাধ্যমেৰে উপস্থাপন কৰা হৈছে। আহক আজিৰ ভিডিঅটো আৰম্ভ কৰো। আৰম্ভণিতে এটি অনুৰোধ, যিসকল বন্ধু বান্ধৱে বৰ্তমানলৈকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, অনুগ্ৰহ কৰি ছাবস্ক্ৰাইব কৰি কাষৰ নটিফিকেশ্যন বেলটো প্ৰেছ কৰি অল কৰি ৰাখিব, যাতে আমি দিয়া ভিডিঅ'ৰ নটিফিকেশ্যন সঠিক সময়ত লাভ কৰিব পাৰে। নমস্কাৰ সকলোকে, আজিৰ ভিডিঅ'টোলৈ মই বিশ্বজিৎ ব্ৰাইছ স্বাগতম জনাইছো। প্ৰথমে জনাব বিচাৰিছো এক বিগ ব্ৰেকিং নিউজ, গুৰুত্বপূৰ্ণ খবৰ। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ বৃহৎ ঘোষণা। ৰাজ্য চৰকাৰে গ্ৰহণ কৰিছে ডাঙৰ সিদ্ধান্ত। ৰাজ্যৰ ছাত্ৰীসকলৰ বাবে এই বৃহৎ ঘোষণা চৰকাৰৰ, আৰু শিক্ষা খণ্ডত উন্নয়নৰ বাবে গ্ৰহণ কৰা হৈছে বিশেষ আঁচনি। আৰু এই আঁচনিৰ অধীনত ছাত্ৰীসকলে লাভ কৰিব 30,000 টকাৰ স্কলাৰশ্বিপ। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ এই বৃহৎ ঘোষণা। এইবাৰ জনাব বিচাৰিছো আন এটা গুৰুত্বপূৰ্ণ খবৰ। যিসকল ছাত্ৰ ছাত্ৰী ৱেটিং লিষ্টত আছে বা যিসকল ছাত্ৰ ছাত্ৰী এডমিশ্যন ল'ব পৰা নাই, তেওঁলোকৰ বাবে আহিল সুখবৰ। পুনৰ দৰ্পণ পৰ্টেলটো মুকলি কৰা হ'ব 20 ছেপ্টেম্বৰৰ পৰা 22 ছেপ্টেম্বৰলৈকে, আৰু পুনৰ তেওঁলোকে আবেদন কৰিব লাগিব এডমিশ্যনৰ বাবে। ইয়াৰ পিছত তেওঁলোকৰ পুনৰ ছিলেকশ্যন লিষ্ট বা মেৰিট লিষ্ট প্ৰকাশ কৰা হ'ব 23 ছেপ্টেম্বৰৰ পৰা 24 ছেপ্টেম্বৰৰ ভিতৰত। গতিকে এইটো এটা অত্যন্ত সুখবৰ। বহু ছাত্ৰ ছাত্ৰী বৰ্তমান ৱেটিঙত আছিল, গতিকে তেওঁলোকৰ বাবে আহিছে এই আশাৰ খবৰ।